মণিপুৰত আজিৰ যি পৰিবেশ সেয়া কেৱল আজিৰ পৰিবেশৰ কথাই নহয় 1993 চনৰ পৰাই মণিপুৰত একেই পৰিবেশ দেখিবলৈ পোৱা গৈছে উত্তৰ পূৰ্বাঞ্চলৰ মণিপুৰ কিয় বারে বারে বঞ্চিত হৈছে মণিপুৰবাসীক কিয় বারে বারে বঞ্চিত কৰা হৈছে বিশেষকৈ আইন শৃংখলা 1993 চনত নগা আৰু কুকিৰ মাজত যি ভয়ংকৰ সংঘৰ্ষৰ সৃষ্টি হৈছিল তেতিয়াৰ যি পৰিবেশ 95ৰ যি পৰিবেশ বা 98ৰ যি পৰিবেশ সেয়া 2023তো একেই দেখিবলৈ পোৱা গৈছে তেতিয়া বাৰু ইণ্টাৰনেট নাছিল ছ'চিয়েল মিডিয়াৰ যুগ নাছিল সংবাদ মাধ্যমৰ ইমান এটা প্ৰচাৰ নাছিল কিন্তু 2023ত সেইবোৰ হৈছে কিন্তু কিয় মণিপুৰবাসী বারে বারে বঞ্চিত হবলগিয়া হয়েছে সেয়া কিন্তু কুটিতকীয়া বিষয় এই মুহূর্তত আমি ডিটেইলসত জানাইছো 1993 চনৰ পৰা 2023 চনলৈ কেনে ভয়ংকৰ সংঘৰ্ষ হৈছে মণিপুৰত মণিপুৰত আছে 23 লাখ জনতা 1993 চনতো সংঘটিত হৈছিল ভয়ংকৰ ঘটনা সংঘৰ্ষত মৃত্যু হৈছিল 750 গৰাকী লোকৰ নগা কুকিৰ মাজত সংঘটিত হৈছিল সেই সংঘাত 750খন গাঁৱত বিয়পিছিল হিংসা একে 1993 চনৰ মেইতে আৰু পাংগল লোকৰ মাজত হৈছিল সংঘৰ্ষ মৃত্যু হৈছিল 100 গৰাকী লোকৰ ঠিক একেধৰণৰ 1997 আৰু 1998 চনত একেই ভয়ানক ঘটনা সংঘটিত হৈছিল 352 গৰাকী লোকৰ মৃত্যু হৈছিল সংঘৰ্ষত 13,000 পৰিয়াল হৈছিল গৃহহীন 4,500 বিপণী জ্বলি ছাই হৈছিল চন 1995 কুকি আৰু তামিল লোকৰ মাজত হৈছিল ভয়াৱহ সংঘৰ্ষ মৃত্যু হৈছিল 9গৰাকীকৈ লোকৰ ইণ্টাৰনেট ছ'চিয়েল মিডিয়া টিভি তেতিয়া নাছিল কিন্তু কি পৰিৱৰ্তন হ'ল মণিপুৰত 1993 চনৰ প্ৰধানমন্ত্ৰীয়ে প্ৰতিক্ৰিয়া নিদিয়াৰ বাবে বিৰোধী বিজেপিয়ে প্ৰতিবাদ কৰিছিল প্ৰাক্তন প্ৰধানমন্ত্ৰী পি ভি নৰসিংহ ৰাওৰ উত্তৰ বিচাৰিছিল বিৰোধীয়ে আৰু এতিয়া 2023 চন 2023 চনতো দেশৰ প্ৰধানমন্ত্ৰীগৰাকী অৰ্থাৎ নৰেন্দ্ৰ মোদীৰ এতিয়া উত্তৰ বিচাৰিছে বিৰোধীয়ে বিৰোধী দলসমূহৰ 20গৰাকীকৈ নেতা আজিৰ দিনটোত মণিপুৰত উপস্থিত হৈছে মণিপুৰত 20জনীয়া দলে গোটেই পৰিস্থিতি স্বচক্ষে পৰিদৰ্শন কৰাৰ পাছত সদনত তাৰ প্ৰত্যুত্তৰ দিব বুলি জানিব পৰা গৈছে কিয়নো দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ A to Z মণিপুৰৰ ডাটা দি উত্তৰ বিচাৰিব বিৰোধীয়ে